কবিতাৰ শিৰোনাম সৰু বস্তু। কবি বিনন্দ চন্দ্ৰ বৰুৱা। এটুপ এটুপ কৰি ডাৱৰৰ পানী পৰি ভৰি গ'ল বহল সাগৰ। কণ কণ বালিচাহি ইতে সিতে লগ লাগি সাজি দিলে ধৰণী ডাঙৰ। পল অনুপল কৰি দাৰ দিন মাহ চৰি যুগ যুগ পাৰ হৈ যায়। এটি দুটি কৰি গাথা মৰমৰ মাত কথা জগতক সৰগ কৰাই। অকল সুখেৰে ভৰা নহয় জানিবা ধৰা, দুখো আছে সুখৰ লগত। এটি মাথো হাঁহি খৰি জগত পোহৰ কৰি সুখে ভৰা কৰিছে মৰত। ধন্যবাদ।